হয় এই মুহূর্তত আমি উপস্থিত আছো ধেমাজি হদৰ কাছাৰী ময়দানৰ বাকৰিত আৰু কাছাৰী ময়দানৰ বাকৰিৰ পৰা আজি পৰা ধেমাজি জিলা টাই আহোম ছাত্ৰ সন্থাৰ উদ্যোগত যেহেতু বাইক সমদল বাহি কৰা হৈছে আৰু বিশেষকৈ পুনৰবাৰ জনজাতিকৰণৰ প্ৰসংগত আটালকে আজি যেহেতু আজি প্ৰতিবাদ হাইবস্থ কৰিবলৈ আহিছে এই ধেমাজি কাছাৰী ময়দানৰ বাকৰিৰ পৰা যি আচলতে ঐতিহাসিক হাবুঙৰ বাকৰিলৈ গৈ এক দীঘলীয়া চাইকেল যাত্ৰা তেওঁলোকে মটৰচাইকেল যাত্ৰা তেওঁলোকে সমদল কৰিব আৰু ইতিমধ্যে প্ৰায় কেইবা শতাধিক বাইকে ইতিমধ্যে ইয়াত সমবেত হৈছে আৰু যিসকল বা তেওঁলোকৰ আটাইছো কৰ্মী আছে কৰ্মীসকল ইতিমধ্যে এই স্থানত উপস্থিত হৈছে মই তাৰ দৃশ্যাংশ দেখাব খুজিম যিহেতু নিৰ্বাচনৰ যিহেতু বিগত নিৰ্বাচনত আচলতে লোকসভা নিৰ্বাচনৰ পূৰ্ব সময়তো আচলতে ছয় জনগোষ্ঠী জনজাতিকৰণ প্ৰসংগক লৈ ইতিমধ্যে টেবুলত উত্থাপন হৈ আছে তেওঁলোকে ৰঙা ফিটাৰ মেৰ পাছত বন্দী ক'ব লাগিব বন্দী বুলি ক'ব লাগিব সেই ফাইল কাৰণ কিন্তু আজিও কিন্তু সেই জনজাতি প্ৰসংগৰ কি হ'ল সেয়াও মানে আচলতে অসম চৰকাৰে সদৰি কৰা নাই আৰু এই মুহূৰ্তত সদৌ টাই আহোম ছাত্ৰ সন্থাৰ বিষয় আছে আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম নাই আমি টাই আহোম ছাত্ৰ সন্থাই জনজাতিকৰণ আৰু স্বায়ত্ব শাসন এই দুয়োটা দাবী লৈ পিনে আজি আমাৰ বাইক ৰেলী হৈছে আৰু অহা ছাব্বিছ তাৰিখে আমাৰ দিছপুৰ ঘেৰাও কাৰ্যসূচী হ'ব গুৱাহাটীত। এতিয়া কথাটো হ'ল কি আমি টাই আহোম ছাত্ৰ সন্থাই জন্মলগ্নৰ পৰা মূল যিটো দাবী জনজাতিকৰণ এই জনজাতিকৰণৰ দাবীটো আমি উত্থাপন কৰি আহিছোঁ। বহুলোকে ক'ব বিচাৰে বা বহুলোকে আমাক প্ৰশ্ন কৰে যে কেৱল নিৰ্বাচনৰ আগে আগে কিয় নিৰ্বাচনৰ আগত নহয় তাৰ আগতো আমি নিৰ্বাচনৰ আগত নহয় তাৰ আগতো আমি কিন্তু আমাৰ প্ৰতিবাদ কৰিছোঁ আমাৰ আন্দোলন কৰিছোঁ বা আমি ৰাজপথত আমাৰ সংগ্ৰাম কৰিছোঁ কিন্তু চৰকাৰখনে যিহেতু অৱহেলা দৃষ্টিৰে চোৱা হৈছে চৰকাৰখনে যিহেতু আমাৰ বিষয়টোক লৈ দিল্লী দিছপুৰে ফুটবল খেলা আৰম্ভ কৰিছে গতিকে আমি এইবাৰ ক'ব বিচাৰিছোঁ যে লোকসভা নিৰ্বাচনৰ আগত আমাক এটা সঠিক সিদ্ধান্ত চৰকাৰৰ পৰা লাগিব অন্যথা কিন্তু লোকসভা নিৰ্বাচনত তেখেতলোকে আমাৰ বাধাৰ সন্মুখীন হ'বলৈ সাজু থাকক। দেখা গৈছে যে যিসমূহ ফাইল ইতিমধ্যে আপোনালোকক যিহেতু অসম চৰকাৰে যি আচলতে ইয়াৰ প্ৰতিবেদন দাখিল কৰিব লাগিছে সেই প্ৰতিবেদনৰ প্ৰক্ৰিয়া কি পৰ্যায়ত আছে আচলতে নহয় সেই কথাটোৱে আমাৰ যিখন মডেলিটি কমিটি গঠন হৈছিল মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া অধ্যক্ষতাত যিখন মন্ত্ৰী গোটৰ কমিটি গঠন হৈছিল এই কমিটিখনে কি ৰিপৰ্ট দিলে কি প্ৰতিবেদন দিলে আমাক এতিয়ালৈকে স্পষ্ট কৰা নাই। আমি এটা কথা জানো যে কা আন্দোলনৰ সময়ত ৰাজ্যসভাত আমাৰ টাই আহোমকে ধৰি অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বিলখন উত্থাপন হৈছিল ৰাজ্যসভাত বিলখন উত্থাপন হোৱাৰ পিছত কিন্তু স্থগিত হৈ গ'ল। গতিকে কিয় স্থগিত হ'ল কি কাৰণত ইয়াক স্থগিত ৰখা হ'ল এই গোটেই কথাখিনি আমাক লাগিব আৰু লোকসভা নিৰ্বাচনৰ আগত আমাক ইয়াৰ সঠিক উত্তৰ দিব লাগিব অন্যথা কিন্তু তেখেতলোকে যিকোনো বাধাৰ সন্মুখীন হ'বলৈ সাজু হৈ থাকক। এয়া আছিলে আটাছৰ সভাপতি মনোজ গগৈ আৰু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে লোকসভা নিৰ্বাচনৰ পূৰ্বে ইয়াৰ তেওঁলোকক এই কথা অৱগত কৰিব লাগিব। অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰে যি আচলতে ৰাজ্য চৰকাৰ দুয়োখন চৰকাৰে শাসনাধিষ্ঠ ভাৰতীয় জনতা পাৰ্টীৰ দখলত আছে তাৰ তৎসত্ত্বেও কিন্তু নিৰ্বাচনী প্ৰতিশ্ৰুতি অনুসৰি আজিও সেই ছয় জনগোষ্ঠীৰ জনজাতি প্ৰসংগ আচলতে ফাইলতে সীমাবদ্ধ হৈছে। মডেলিটি প্ৰতিবেদন কি পৰ্যায়ত আছে সেয়াও তেওঁলোকে অৱগত নহয় কিন্তু আজি পুনৰবাৰ সদৌ অসম টাই আহোম ছাত্ৰ সন্থা ইতিমধ্যে ৰাজ্যজুৰি যিহেতু আজি প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছিল আৰু তাৰ অংশ হিচাপে ধেমাজিতো ইতিমধ্যে এই কাছাৰী মধ্য বাকৰিৰ পৰা ইতিমধ্যে তেওঁলোকে বাইক সমদল বাহি কৰিব আৰু আমি তাৰ দৃশ্যাংশ দেখুৱাব খুজিছোঁ আৰু এতিয়া তেওঁলোকৰ কেইবা শতাধিক মটৰচাইকেল ইতিমধ্যে এই স্থানত সমবেত হৈছে আমি তাৰ পোনে পোনে তাৰ দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিম। হয় ইতিমধ্যে ধেমাজি কাছাৰী ময়দানৰ বাকৰিৰ পৰা সদৌ টাই আহোম ছাত্ৰ সন্থাৰ যি আচলতে বাইক সমদল বাহিৰ কৰা হৈছে জনজাতিকৰণৰ দাবীত আৰু সীমাযুক্ত স্বায়ত্ব শাসন প্ৰদানৰ দাবীত ইতিমধ্যে যিহেতু যি আচলতে সমদল বাহিৰ কৰা হৈছে বাইক সমদল আৰু ইতিমধ্যে কেইবা শতাধিক তেওঁলোকৰ আটাইছো কৰ্মীয়ে এইদৰে আচলতে ৰাজপথেৰে সমদল কৰি ওলাই যোৱা পৰিলক্ষিত হৈছে। আমি দেখুৱাই আছোঁ ধেমাজি কাছাৰী ময়দানৰ বাকৰিৰ পৰা ইতিমধ্যে যি তেওঁলোকৰ বাইক সমদল আটাইছোৰ হুঁশিয়ার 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 হুঁশিয়ার